মই তোমালোকক মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাক দেউতাকে তোমালোকক আবেলি সময়ত অকলে বাহিৰত যাবলৈ দিয়া নে তোমালোকৰ মনে বিচৰা যিকোনো কিতাপ তোমালোকক পঢ়িব দিয়া নে তোমালোকক ৰাতি দহটামানৰ পিছত

ঠিক আছে জানি খুবেই ভাল লাগিল আচলতে তোমালোকৰ মাক দেউতাকে তোমালোকৰ ভালটোহে বিচাৰে আজি আমি তোমালোকৰ বয়সৰে এগৰাকী ছোৱালী যাৰ নাম হ'ল আমান্দা আৰু তাৰ মাক দেউতাকেও তাইক এনেকৈ নিজৰ শাসনৰ ভিতৰত ৰাখিব খোজে আমি আজি আমান্দাৰ বিষয়ে পঢ়িম আমানদা এগৰাকী সৰু ছোৱালী তাই তাইৰ নখবৰ কামুৰিছে কাণ্ড দুখন ইফাল সিফাল ঘূৰাইছে তেৰা বেকাকে বহিছে সেয়ে মাকে তাইক গালি সপনি পাৰি কৈছে আমান্দা তুমি তোমাৰ নখবৰ কামুৰি নাথাকিবা তোমাৰ কাণ্ড দুখন ইফাল সিফাল বেঁকা কৰি নাথাকিবা আৰু তুমি তেৰাবেকাকৈ নবহিবা পনকে বহিবা মাকৰ এই শাসন আৰু দমন আমানদাই মুঠেও ভাল পোৱা নাই তাই যেন নিজকে অকলশৰীয়া কৰিব খুজিছে আৰু সেয়ে তাই কল্পনা কৰিছে দেৰ ইজ লেংগুইড ইমাৰেঞ্চি হোৱাইৰ দ্য চ'ল ইনহেবিটেণ্ট ইজ মি এমাৰ মেইট ড্ৰিফটিং ব্লিচফুলি তাই কৈছে মই শান্ত সাগৰৰ রং চঙিয়া শিলর এক দ্বীপর একমাত্র বাসিন্দা এগারী মার জল জলপরি মুক্ত মনে ইফাল সিফাল ঘুরা ফুরা করে আস আসল তাই নিজকে এগারি জলপরি কল্পনা করেছে তাই ভাবিছে মই এগারী জলপরি হলে মই মুক্ত মনে আর শান্তিৰে বসবাস কৰিব পাৰিলোহেঁতেন মাকে আমান্দাক সুধিছে আমান্দা তুমি স্কুলৰ পৰা দিয়া তোমাৰ হোমৱৰ্কখিনি কৰিলা নে তোমার রুম নে মই কিন্তু তোমাক কৈছিলোঁ জোতা জর সফা করবলে আই এম এন অরফেন ৰমিং দ্য স্ট্রিট আই প্যাটার্ন সব ডাষ্ট উইথ মাই হাস্ট বেয়ার ফিট দ্য সাইলেন্স ইজ গোল্ডেন দ্য ফ্রিডম ইজ সুইট মাকে যেতিয়া হোমওয়ার্ক করা ৰুমখন খাফা করা জোতা জ্বর সফা করার কথা কৈছে তেতিয়া মানদাই নিজকে এগৰাকী মাওৰা বুলি কল্পনা কৰিছে আৰু কৈছে মই পথৰ দাঁতিত ঘূৰি আছোঁ এগৰাকী মাওৰা নঙঠা ভৰিৰে মই ধূলিত আচ টানি খেলি আছোঁ সোণালী নিস্তব্ধতা আৰু মিঠা স্বাধীনতা আচলতে আমান দাই নিজকে এগৰাকী মাওৰা বুলি কল্পনাহে কৰিছে তাই ভাবিছে মই মাওৰা হ'লে মোৰ মাক দেউতাক নাথাকিলেহেঁতেন কোনেও নাথাকিলেহেঁতেন মোৰ কোনো ঘৰ বাৰী স্কুল একোৱেই নাথাকিলেহেঁতেন মই জোতাযোৰৰ চাফা কৰিবলগীয়া নহ'লহেঁতেন ঘৰখনৰ চাফা কৰিবলগীয়া নহ'লহেঁতেন আমানদাৰ মাকে আমান দাক মানা কৰি কৈছে তুমি সেই চকলেটটো নাখাবা আমানদা তোমাৰ মুখত যে হাল মইনা ওলাইছিল সেইটো পাহৰিলা নেকি তোমাৰ সৈতে কথা পাতি থকা সময়ত তুমি মোৰ ফালে অলপ চাবাচোন বাৰু প্ৰকাৰৰ চকলেট যিটো আমান্দাই খাই খুব ভাল পায় কিন্তু মাকে আমান্দাক খাব দিয়া নাই কাৰণ সেই চকলেটটো খালে আমানদাৰ মুখত হাল মইনা ওলায় আৰু মাকে সেইটো বিচৰা নাই আমানদাৰ লগত যেতিয়া মাকে কথা পাতি থাকে সেই সময়ত আমান্দাই অভিমান কৰি মাকৰ পিনে নাচাই বেলেগ পিনে চাই থাকে সেয়ে কৈছে তুমি মৰ পিনে চাবা অলপ আই এম ৰাপাঞ্জেল আই হেভ নটে কেয়াৰ লাইফ ইন এ টাৱাৰ এই ষ্ট্ৰেংথুৱেল এণ্ড ৰেয়াৰ আই চেল চাৰ্টেইনলি নেভাৰ লেট ডাউন মাই ব্ৰাইট হেয়াৰ মাকৰ এই শাসন আমদাই ভাল পোৱা নাই আৰু তাই আকৌ কল্পনা কৰিবলৈ আৰম্ভ কৰিছে তাই এইবাৰ নিজকে ৰাপাঞ্জেল বুলি কল্পনা কৰিছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল ৰাপাঞ্জেল হ'ল জাৰ্মান দেশৰ এক পৌৰাণিক কাহানী আচলতে ৰাপাঞ্জেল এগৰাকী ছোৱালীৰ নাম আছিল তাইৰ চুলিবোৰ বহুত দীঘল আৰু সোণালী ৰঙৰ আছিল তোমালোকে নিশ্চয় এই ফটোখনত তোমালোকে দেখিবলৈ পাইছা দীঘল চুলিৰ এগৰাকী ছোৱালী এই গিয়ে হল রাপাঞ্জেল। রাপাঞ্জেল অকলে এখন টাওয়ারত বসবাস করেছিল তাই তাইর দীঘল চুলি কাৰণে কারণে ওপৰৰ ওপরের তলত লৈকে এৰি দিছিল তাই যেতিয়া টাৱাৰৰ ওপরের পর তলত এৰি তাইর তেতিয়া তাইর বুঢ়ী মাকে তাইর চুল বগাই বগায় তাইর ওচর পাইছিলগি মাকৰ লগত অভিমান কৰি আমান্দাই নিজকে ৰাপাঞ্জেল বুলি কল্পনা কৰিছে আৰু মনে মনে কৈছে মই ৰাপাঞ্জেল মোক যত্ন ল'বলগীয়া কোনেও নাই মই টাৱাৰত বাস কৰা জীৱনটো শান্তিৰ আৰু দুৰ্লভ কিন্তু মই মই দীঘল হন বৰণীয়া চুলিবৰ টাৱাৰৰ ওপৰৰ পৰা তলত মাটিলৈকে কেতিয়াও এৰি নিদিওঁ আমান্দাই নিজকে যুদিয় ৰাপাঞ্জেল বুলি কল্পনা কৰিছে ৰাপাঞ্জেলে যেনেকৈ টাৱাৰৰ ওপৰৰ পৰা তলত মাটিলৈকে চুলিবোৰ এৰি দিছিল আমান্দাই কিন্তু তেনেকৈ নিজৰ চুলিবোৰ এৰি দিব খোজা নাই কাৰণ আমদাই বিচৰা নাই যে তাইৰ চুলিবোৰ বগাই কোনোবাই তাইৰ ওচৰত আহি পাওকৈ কাৰণ তাই অকলে শান্তিত থাকিব খুজিছে মুখখন ওফন্দাই থকা এতিয়াই বন্ধ কৰা আমান্দা তুমি বৰ খিংখিঙীয়া আৰু ক্ৰুদ্ধ সভাৱৰ আমাণ্ডা মাৰ ব্যৱহাৰটো দেখিলে যিকোনো মানুহে ভাবিব মই সকলো সময়তে তোমাক আমনি কৰি থাকোঁ অসমৰ ছাত্ৰ ছাত্ৰীসকল আচলতে আমাণ্ডাৰ মাক এগৰাকী খুবেই সজাগ প্ৰকৃতিৰ এগৰাকী মহিলা আচলতে তাই আমানদাৰ ভালৰ কাৰণেহে সকলো সময়তে চিন্তা কৰে আমানদাৰ যিকোনো ক্ষেত্ৰতে পঢ়া শুনাৰ ক্ষেত্ৰতে হওক বা আচাৰ ব্যৱহাৰৰ ক্ষেত্ৰতে হওক যিকোনো ক্ষেত্ৰতেই আমানদাৰ ভালটোহে বিচাৰে সেইকাৰণে আমানদাৰ মাকে সকলো সময়তে আমানদাৰ বেয়া গুণবোৰ আঁতৰাই ভাল কৰিবলৈ চেষ্টা কৰে আৰু তাইৰ স্বাস্থ্যৰ প্ৰতিও নজৰ ৰাখে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তেতিয়াহ'লে তোমালোকে এতিয়া নিশ্চয় বুজি পাইছা যে তোমালোকৰ মাক দেউতাকে তোমালোকক কিয় বহুতো কামৰ পৰা বিৰত ৰাখে আৰু কৰিবলৈ নিদিয়ে মৰমৰ ছাত্ৰ ছাত্ৰীসকল যদিহে তোমালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে নিশ্চয় ইংটেপ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি ল'বা যাতে যিকোনো এডুকেশ্যনেল ভিডিঅ' আপল'ড কৰাৰ লগে লগে তোমালোকে পাই যোৱা